অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ উদীয়মান ক্ৰিকেট খেলুৱৈসকলৰ প্ৰতিভা বিকাশৰ অৰ্থে আই পি এলৰ দৰে আছাম প্ৰিমিয়াৰ লীগ 2020 ক্ৰিকেট প্ৰতিযোগিতা আয়োজন কৰিবলৈ লৈছে গুৱাহাটীৰ চিংকু ইণ্ডিয়া স্পৰ্টছ মেনেজমেণ্টে। অৱশ্যে এই ক্ষেত্ৰত অসম ক্ৰিকেট সন্থাৰ প্ৰয়োজনীয় অনুমতি পাবলৈ এতিয়াও বাকী আছে। অসম ক্ৰিকেট সন্থাৰ অনুমতি পালেই প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিব পৰা যাব। এই কথা প্ৰকাশ কৰে চিংকু ইণ্ডিয়াৰ অধ্যক্ষ বিজয় কুমাৰ সিং, ঋতুৰাজ দাস আৰু কল্পজিৎ সিঙে। 2011 চনৰ পৰা প্ৰস্তুতি আৰম্ভ কৰা প্ৰতিযোগিতাখনৰ বিষয়ে ঋতুৰাজ দাসে কয়, আমি পাৰ্চনেলি কাৰো ওচৰত যোৱা নাই, পাৰ্চনেলি আমি কাকো এটেক কৰা নাই। আমি এইটো ক'ব বিচাৰিছোঁ যে বৰ্ড অফ স্পৰ্টছ অফ আছাম আৰু আছাম ক্ৰিকেট এছ'চিয়েশ্যনক আমি এইটো ক'ব বিচাৰিছোঁ যে আমাক খেলখন পাতিবলৈ সোনকালে এগ্ৰিমেণ্ট লেটাৰ এখন দিয়ক। আমি কাৰো এগেইনষ্টত পাৰ্চনেলি যাব খোজা নাই, কাকো আমি পাৰ্চনেলি কোৱাও নাই। যিহেতু যোনখিনি আমাৰ প্ৰথমৰ পৰা যেতিয়া আমি লেটাৰকেইখন পাই আছিলোঁ সেইটো বেছত আজি আমি এইখন প্ৰেছ ৰিলিজ দিছোঁ। বেনিফিট ইন দ্য চেন্স, আপোনাৰ ধৰক এটা নেশ্যনেল লেভেলত এটা প্লেটফৰ্ম পাব, এ পি এলৰ নিচিনা যদি পায়, কালিলৈ পৰহিলৈ যদি আই পি এলত চিলেকশ্যন পায় এটা আৰু এটা ষ্টেণ্ডাৰ্ড পাব। যোনখিনি আছাম টীমত ল'ৰাই খেলি আছে তাৰ বাহিৰেও আমি যদি পাৰ্টিকুলাৰলি আমি ইনিচিয়েলি ভাবিছিলোঁ যে 6টা টীম আমি ষ্টাৰ্ট কৰিম বুলি, 15টাকে প্লেয়াৰ আপোনাৰ 6টা টীমত 90টা প্লেয়াৰ হয়গৈ, তাৰমানে 100 প্লেয়াৰ্ছ। তো ফাৰ্ষ্ট ইয়াৰতে আপোনাৰ 100 প্লেয়াৰ্ছ আপোনাৰ ইনিচিয়েলি চান্স পালেহেঁতেন। আৰু আমি ভাবিছিলোঁ যে বছৰে বছৰে আমি 2টা টীমকে বহাই গ'লোহেঁতেন, তেতিয়া সেইটো এটা বেছ পালেহেঁতেন, প্ৰফেচনেলি হ'লহেঁতেন বস্তুটো, আৰু সবৰে এটা বেছ প্ৰাইজ হ'লহেঁতেন, কেটাগৰাইজ কৰিলোহেঁতেন আমি। খেল আৰু খেলুৱৈৰ স্বাৰ্থ সুৰক্ষিত ৰাখিবলৈ চিংকু ইণ্ডিয়াই 5 কোটি টকা জমা ৰখাৰ ব্যৱস্থা কৰিছে। প্ৰতিযোগিতাৰ 10টা দলৰ প্ৰতিটোৰ পৰা 10 লাখকৈ টকালৈ 1 কোটি টকা জমা ৰখা হ'ব। প্ৰতিযোগিতাৰ বাবে দিব লগা কৰো চিংকু ইণ্ডিয়াই আদায় দিব বুলি ঘোষণা কৰে। এতিয়া অসম ক্ৰিকেট সন্থাৰ সেউজ সংকেতে উত্তৰ পূব অঞ্চলৰ উদীয়মান ক্ৰিকেটাৰসকলৰ মাজলৈ নতুন উদ্দীপনা আৰু প্ৰেৰণা আনিব, আয়োজকসকলৰ বিশ্বাস, দৰ্শক আৰু স্পনচৰৰ বিপুল সঁহাৰি লাভ কৰিব। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।